ছাত্র ছাত্রী সকল পুনৰবাৰ সকলোকে স্বাগতম জানাইছো ইউটিউব চেনেল স্টাডি হার্ট অনলাইন এডুকেশনলৈ। আমি কি পঢ়ি আছিলোঁ? দশম শ্রেণীৰ দ্বিতীয় চেপ্টাৰ পলিনোমিয়েলস বা বহুপদ, যাৰ আমি অলরেডি দুটা 2.1 2.2 আলোচনা কৰিলোঁ। গতিকে তোমালোকে যোনে যোনে চোৱা নাই, আগৰ ভিডিঅ'ৰ লিংক মই ডিস্ক্ৰিপশ্যনত দি দিম, তোমালোকে তাৰ পৰা চাই ল'বা। কাৰণ আগৰকেইটা চাই ল'লেহে পাছৰ অনুশীলনী অংকবিলাক কৰাত তোমালোকৰ সুবিধা হ'ব। আমাৰ চেনেলত তোমালোকে নবম শ্ৰেণী, দশম শ্ৰেণীৰ বিজ্ঞান বিষয়ৰ আৰু গণিত লগতে ইংৰাজী বিষয়ৰো বহল ভিত্তিত আলোচনা কৰা ভিডিঅ' পাবা। গতিকে তোমালোকে চাই ল'বা, চাই ল'লে তোমালোকে উপকৃত হ'বা বুলি মোৰ দৃঢ় বিশ্বাস। গতিকে বলা পলম নকৰি আমি আজিৰ ভিডিঅ' আৰম্ভ কৰোঁ। আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম বহুপদৰ বিভাজন কলন বিধি, ডিভিজন এলগৰিথিম অফ পলিনোমিয়েলস। গতিকে তোমালোকে নিশ্চয় গম পোৱাই যে বিভাজন কলন বিধি, আমাৰ আগৰ যিটো চেপ্টাৰ আছিলে ৰিয়েল নাম্বাৰ বাস্তৱ সংখ্যা, সেই চেপ্টাৰত আমি বহল ভিত্তিত আলোচনা কৰিছিলোঁ। গতিকে তোমালোকে সেই ভিডিঅ'কেইটা আগতে চাই ল'বা, তাৰ পাছত এইটো ভিডিঅ' চালে বেছি ভালকৈ বুজি পাবা বুলি মই অনুভৱ কৰোঁ। গতিকে বলা আজি তোমালোকক 2.3ৰ অনুশীলনীৰ বাবে যিখিনি বস্তু দৰকাৰ হয়, যিখিনি কথা জানিব লাগে, প্ৰথমতে সেইকেইটা আলোচনা কৰি লওঁ। চিন্তা নকৰিবা, আমি অনুশীলনীৰ অংককেইটা নিশ্চয় সমাধান কৰিম। কিন্তু তাৰ আগতে এই অনুশীলনীৰ কৰিবৰ কাৰণে আমাৰ যিখিনি কথা জানিব লাগিব, বুজিব লাগিব, সেইখিনি কথা মই প্ৰথমতে ডিছকাশ্যন কৰি ল'ম, যাতে পাছৰ অংকবিলাক তোমালোকে আৰু ভালকৈ বুজি পোৱা। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় জানা যে কলন বিধি মানে কি, যে আমি ডাঙৰ সংখ্যা এটাক যদি কোনোবা এটা সৰু সংখ্যাৰে হৰণ কৰোঁ, তেন্তে আমি নিৰ্দিষ্ট কিমানবাৰ যাব আৰু আমি কি পাম, বাকী পাম বা ভাগশেষ থাকিব। গতিকে সেইটো আমি কেনেকৈ লিখিছিলোঁ, যে এটা সংখ্যা আমি এ ধৰিছিলোঁ, এ কেনেকুৱা ডাঙৰ সংখ্যা, আৰু এটা সংখ্যা আমি ধৰিছিলোঁ বি, বি কি আছিলে সৰু সংখ্যা। গতিকে আমি যদি এক বিৰে হৰণ কৰোঁ, তেন্তে আমি কি পাম, আমাৰ কিউ বাৰ যাব আৰু কি পাম, প্লাছ এটা আৰ পাম, বাকী পাম, যিটো কি হ'ব, আমি বিক যে হৰণ কৰিছিলোঁ বিতকৈ সদায় কম পাম। ঠিক আছে, এইটোৱে আছিলে আমাৰ বিভাজন কলন বিধি। গতিকে এইটো আমি কেনেকৈ লিখিছিলোঁ, যে এ ইকুৱেল টু বি কিউ প্লাছ আৰ, মানে আমি এক হৰণ কৰিছিলোঁ বিৰে, কিউ বাৰ গৈছে আৰু কিবা এটা বাকী থাকিছে। গতিকে বাকী থকা সংখ্যাটোৰ এটা সম্পৰ্ক আছিলে যে আৰ আমাৰ কেনেকুৱা হ'ব পাৰে, জিৰ' হ'ব পাৰে, জিৰ'তকৈ ডাঙৰো হ'ব পাৰে, কিন্তু বিতকৈ সদায় কি হ'ব, কম হ'ব। এইটো তোমালোকে নিশ্চয় গম পোৱাই। গতিকে এই বিষয়ে মই আৰু কৈ নাথাকোঁ, যিহেতু আজি আমি বহুপদৰ বিভাজন কলন বিধিৰ বিষয়ে আমি আলোচনা কৰিম। গতিকে মই সংখ্যাৰ কথাটো এতিয়া আৰু নাপাতোঁ, তোমালোকে নিশ্চয় বুজি পাইছাই। যদি কোনোবাই ভিডিঅ'টো চোৱা নাই, আগৰ ভিডিঅ'টো চাই ল'বা, নিশ্চয় ভালকৈ বুজি পাবা। গতিকে বলা, আচ্ছা তোমালোকে কোৱাচোন যে বহুপদ এটা সৰু নে ডাঙৰ, দুটা বহুপদ থাকিলে কোনটো সৰু কোনটো ডাঙৰ, এইটো কেনেকৈ আলোচনা কৰে বাৰু? তোমালোকে নিশ্চয় জানা যে এটা বহুপদৰ ঘাতৰ ওপৰত, পাৱাৰৰ ওপৰতহে নিৰ্ভৰ কৰে সেই বহুপদটো ডাঙৰ নে সৰু। এক্সাম্পল মই ধৰি ল'লোঁ 2x² + 5, ঠিক আছে। আৰু এটা এক্সাম্পল ল'লোঁ, যেনিবা আমি লিখিলোঁ 10x + 3। গতিকে এই দুটা বহুপদত বা এই দুটা পলিনোমিয়েলত আমি দেখিলোঁ চলকবিলাকৰ ঘাত কিমান, ইয়াত পালোঁ আমি 2, ইয়াত পালোঁ আমি 9, মানে 1। গতিকে আমি দেখিলোঁ ইয়াত থকা চলকটোৰ ঘাত, সৰ্বোচ্চ ঘাত কিমান, 2। গতিকে এইটোক আমি কি বুলি ক'ম, ডাঙৰ বুলি ক'ম, এইটোক আমি কি বুলি ক'ম, সৰু বুলি ক'ম। ঠিক আছে, এই কথাটো আমাৰ ব্যৱহাৰ হ'ব, সেইকাৰণে মই কথাটো কৈ লৈছোঁ। গতিকে আমি বহুপদৰ ক্ষেত্ৰত বিভাজন কলন বিধিটো আমি কেনেকৈ ক'ম জানানে, যে আমি ধৰি ল'লোঁ যিহেতু বহুপদক আমি এনেকৈ লিখোঁ যে পি অফ এক্স, মানে এক্সত থকা এটা বহুপদ আমি লিখোঁ এনেকৈ। গতিকে পি অফ এক্সক যদি আৰু এটা বহুপদ আমি জি অফ এক্স, মানে আৰু এটা বহুপদ যিটো কি জি এক্স, মানে আৰু এটা বহুপদ এক্সৰে হয়,
কিন্তু সেইটো অলপ বেলেগ, সেইকাৰণে আমি জি এক্স বুলি লিখিলোঁ। যদি আমি পি এক্সক জি এক্সেৰে হৰণ কৰোঁ তেন্তে আমি কি পাম, আমি আৰু এটা বহুপদ পাম যিটোক মই কিউ বুলি লিখিলোঁ, সেইটো পাম কিউ। লগতে আৰু এটা বস্তু পাম যিটো আছিলে আমাৰ, আমি লিখিম আৰ এক্স, যিহেতু এইটো বহুপদতে থাকিব সেইকাৰণে মই এক্সতে লিখিলোঁ। এইখিনিতে এটা কথা মিলাই চাবা যে আমি সংখ্যাৰ ক্ষেত্ৰত যে বিভাজন কলনবিধি ব্যৱহাৰ কৰিছিলোঁ, আমি যিটো সংখ্যাক হৰণ কৰিছিলোঁ সেইটো কি আছিলে, ডাঙৰ। গতিকে আমাৰ এতিয়া পি এক্সটো ডাঙৰ হ'ব, তাৰ মানে কি পি এক্সৰ যিটো পি এক্স যিটো থাকিব সেই পি এক্সৰ ঘাত বাকী যিকেইটা বহুপদ পাম গোটেইকেইটাতকৈ কেনেকুৱা হ'ব, ডাঙৰ হ'ব। ঠিক আছে, আমি অনুশীলনীত যেতিয়া অংকবিলাক কৰিম তেতিয়া মই এই পইণ্টবিলাক কৈ যাম, মিলাই যাম, তোমালোকে নিশ্চয় বুজি পাবা। গতিকে এতিয়া আগতীয়াকৈ অলপ চাই লোৱা। তাৰপাছত আমি যিমানেৰে হৰণ কৰিছিলোঁ এইটো কি আছিলে, যাক হৰণ কৰিছিলোঁ সেইটোতকৈ অলপ সৰু আছিলে, মানে ইয়াৰ ঘাটটো কিমান হ'ব, সৰু। কোনটোৰ তুলনাত, এইটোৰ তুলনাত কি হ'ব, সৰু হ'ব, মানে এইটোতকৈ এইটো। তাৰপাছত আমি যিটো বাকী পাইছিলোঁ তাৰ সেই সংখ্যাটো কেনেকুৱা আছিলে, যিমানেৰে হৰণ কৰিছিলোঁ তাতকৈ সদায় সৰু আৰু কেতিয়াবা জিৰ' হৈছিলে। গতিকে আমি এতিয়া ইয়াত এটা কথা মন কৰিম যে আৰ এক্সৰ যিটো ঘাত এইটো সদায় কি হ'ব, জি এক্সৰ ঘাততকৈ কম হ'ব। মানে আমি যদি ইয়াত পাওঁ ফাইভ এক্স স্কুৱাৰ প্লাছ টু যেনিবা পালোঁ, তেন্তে ইয়াত যিটো এক্সৰ পাৱাৰ পাম দুয়ৰ কেতিয়াও আমি নাপাওঁ। সেইটো আমাৰ ওৱান হ'ব পাৰে বা এক্স টু দি পাৱাৰ জিৰ' হ'ব পাৰে। ঠিক আছে, গতিকে এইখিনি কথা আমি ভালকৈ জানি ল'ব লাগিব। আৰু এটা কথা যে আমি এইবিলাক এই অনুশীলনীটো কৰাৰ কাৰণে আমাক কি লাগিব, বহুপদৰ হৰণ শিকিব লাগিব। হৰণটো কেনেকৈ হয় তোমালোকে মেক্সিমামেই জানা, তথাপিও যিসকলৰ অলপ খেলিমেলি লাগে মই ভালকৈ বুজাই অংকবিলাক কৰি যাম, তোমালোকে নিশ্চয় বুজি পাবা। গতিকে বলা আমি এতিয়া এক্সাৰচাইজ টু 2.3 প্ৰথমতে যিটো অংক দিয়া আছে আমি এই অংকবিলাক আমি সমাধান কৰিবলৈ চেষ্টা কৰিম। অৰ্থাৎ এই হৰণ কৰাটো এইটো বিভাজন কলন বিধি হয় নে নহয়, তাত ষ্টেপকেইটা আছে এইকেইটা আমি অলপ আলোচনা কৰিম আৰু অংকবিলাক কৰি যাম। ছাত্ৰ ছাত্ৰীসকল, আৰু এটা কথা মন কৰিবা যে আমি এই হৰণ কৰিনো কি কৰিব পাৰিম, মানে এই হৰণটো যদি আমি কৰোঁ তাৰ পৰা আমাৰ মানে কেনেকুৱা ধৰণৰ সমস্যা, মানে কেনেকুৱা ধৰণৰ সমস্যা আমি সমাধান কৰিম সেইটো অলপ কথাটো কৈ লওঁ। যে আমি কি কৰিছিলোঁ যে এটা সংখ্যাৰ, ডাঙৰ এটা সংখ্যাৰ সৰু এটা সংখ্যা যদি উৎপাদক হয় তেন্তে বাকী উৎপাদকবিলাক কেনেকৈ ওলাব পাৰোঁ, তোমালোকে কোৱাচোন। নিশ্চয় তোমালোকে জানা যে ডাঙৰ সংখ্যাটোক যিটো এটা উৎপাদক হয় এইটোৰে হৰণ কৰিছিলোঁ আৰু যিমান পাইছিলোঁ সেইটো আৰু এটা উৎপাদক হৈছিলে, কেতিয়া, যেতিয়া হৰণটো কমপ্লিট কৰিব পাৰিছিলোঁ। ঠিক একেদৰে এতিয়া আমি কি কৰিম, এই বিভাজন কলনবিধি ব্যৱহাৰ কৰি, তাৰ মানে হৰণ কৰি আমি কি কৰিম, যে কোনোবা এটা বহুপদৰ যদি এটা সমাধান বা এটা শূন্যৰ মান দিয়া আছে তেন্তে আমি বাকী শূন্যৰ মানবিলাক কেনেকৈ নিৰ্ণয় কৰিব পাৰি, এই কথাটো আমি এই অনুশীলনীত শিকিম। ঠিক আছে ছাত্ৰ ছাত্ৰীসকল, অনুশীলনীত প্ৰথম অংকটো আমাক দিয়া আছে কি, যে পি এক্স বহুপদটোক, পি এক্স দিয়া আছে আৰু জি এক্স দিয়া আছে, বহুপদটোক আৰু এটা বহুপদ জি এক্সেৰে হৰণ কৰি প্ৰতিটো ক্ষেত্ৰতে ভাগফল মানে কিউ এক্স আৰু প্ৰতিটো ক্ষেত্ৰতে ভাগ শেষ মানে আৰ এক্স কিমান পোৱা যায় নিৰ্ণয় কৰিব লাগে। ছাত্ৰ ছাত্ৰীসকল, বহুপদৰ হৰণটো কেনেকৈ কৰে এইটো মই একদম বেছিকৰ পৰা আৰম্ভ কৰিম এতিয়া, কাৰণ বহুতৰে কি হয় খেলিমেলি হয়, গতিকে এইটো ভালকৈ কথাটো মন দিবা আৰু শিকি ল'লে এবাৰ তোমালোকে আৰু শ্বৰ্টকাটতো কৰিব পাৰা। গতিকে ইয়াৰ একেবাৰে মই বেছিকৰ পৰা আৰম্ভ কৰিম। গতিকে চোৱা, হৰণ কৰিবৰ কাৰণে আমি কোনটোক কোনটোৰে হৰণ কৰিম এইটো কৈয়ে দিছে, আমি প্ৰথমতে চাই ল'ম। তাৰপাছত দুই নম্বৰত আমাৰ কি কথা চাব লাগে, চলকবিলাকৰ ঘাত অধক্ৰমত আছেনে নাই সেইটো আমি চাই ল'ম, যদি আছে ভাল কথা, যদি নাই আমি কৰি ল'ম। গতিকে ইয়াত দেখিলোঁ চলকবিলাক কি, এক্স কিউব মানে তিনি, এক্স স্কুৱাৰ দুই, কমিছে ঠিকে আছে 3210। অঁ ইয়াত এইটো এক্স টু দি পাৱাৰ জিৰ' লিখিব পাৰি নহয়, তোমালোকে নিশ্চয় জানা। তাৰপাছত
ইয়াত দেখিলো আমাৰ জি এক্সটো অলপ খেলিমেলি হৈ আছে, মানে কি এক্স স্কোৱাৰ নিয়মতে তাৰ পাছত থকা পদটো এক্স টু দি পাৱাৰ ওৱানৰ হ'ব লাগিছিলে, কিন্তু নাই, গতিকে এইটো আমি প্লাছ জিৰ' এটা দি এক্স টু দি পাৱাৰ ওৱান লিখি দিম। ঠিক আছে, একদম বেছিকৰ পৰা মই প্ৰথমটো কৰিছোঁ, পাছৰকেইটা মই অলপ শ্বৰ্টকাট কৰিবলৈ চেষ্টা কৰিম যাতে তোমালোকে বুজি পোৱা, সেইকাৰণে মই প্ৰথমটো একেবাৰে বেছিকৰ পৰা আৰম্ভ কৰিছোঁ। মাইনাছ টু, এক্সৰ পাৱাৰ দুই, এক, শূন্য, গতিকে ঠিক আছে এতিয়া পাতিলোঁ। এতিয়া আমি হৰণটো এনেকৈ পাতিম, আগত আমি হৰণ যেনেকৈ কৰিছিলোঁ, মানে জি এক্সটো ইয়াত পাতিম যে এক্স স্কোৱাৰ প্লাছ জিৰ' এক্স মাইনাছ টু, আৰু ইয়াত কি এক্স কিউব মাইনাছ থ্ৰী এক্স স্কোৱাৰ প্লাছ ফাইভ এক্স মাইনাছ থ্ৰী। ঠিক আছে, গতিকে প্ৰথমতে কি কৰা হয়, ইয়াত থকা যিটো প্ৰথম পদ ইয়াক এইটোৰে হৰণ কৰি দিয়া হয়। ঠিক আছে, গতিকে ইয়াৰ প্ৰথম পদটো কিমান, এক্স কিউব, মানে এক্স ইনটু এক্স ইনটু এক্স। ঠিক আছে, তাৰপাছত ইয়াৰ প্ৰথম পদটো কি এক্স স্কোৱাৰ, এক্স স্কোৱাৰ মানে হৰণ কৰি দিম এক্স স্কোৱাৰে, মানে মানে কি হ'ব এক্স ইনটু এক্স, নিশ্চয় বুজি পাইছা। গতিকে ইয়াত আমি ওপৰত আৰু তলত যদি মিলি থাকে কাটিব পাৰোঁ, যদি পূৰণ হৈ থাকে, যোগ বিয়োগ হৈ থাকিলে নোৱাৰোঁ, গতিকে ইয়াত গোটেইকেইটা পূৰণ, গতিকে এইটোৰ লগত এইটো কাটিলোঁ, এইটোৰ লগত এইটো কাটিলোঁ, কি থাকিলে কোৱাচোন, থাকিলে আমাৰ এক্স। ঠিক আছে, এইটো কি এক্স, প্লাছ এক্স, গতিকে এই প্লাছ এক্সটো আমি ইয়াত বহাম। ঠিক আছে, ইয়াত বহোৱাৰ লগে লগে আমি কি কৰিম, এই এক্সেৰে ইয়াত থকা গোটেইখিনিক আমি পূৰণ কৰি ইয়াৰ তলত বহাই যাম। ঠিক আছে, মই পূৰণটো এই ছাইডত কৰি দিছোঁ যে এক্স এক্স পালোঁ আমি, তেতিয়া এক্সৰ লগত প্ৰথমতে পূৰণ কৰিম এই এক্স স্কোৱাৰ, এক্স স্কোৱাৰ, তাৰপাছত প্লাছ এক্সৰ লগত পূৰণ কৰিম এইখিনি এক্স ইনটু জিৰ' এক্স। ঠিক আছে, তাৰপাছত আমি পূৰণ কৰিম এইটোৰ লগত এইটো, ইয়াত থকা তিনিটা পদ, গতিকে আমাৰ ইয়াত এটা কথা মন কৰিবা, ইয়াত তিনিটা তিনিটাকৈ ওলাব, এক্স প্লাছে মাইনাছে, এইটো মই প্ৰথমতে পাতি লৈছোঁ, এক্স ইনটু মাইনাছ টু, মাইনাছ টু ইকুৱেল টু ইকুৱেল টু কিমান হয়, এক্স ইনটু এক্স কিউব স্কোৱাৰ মানে এক্স কিউব, এক্স ইনটু জিৰ' মানে এইটো হ'ল জিৰ' তাৰপাছত এইটো এক্স ইনটু মাইনাছ টু এক্স। ঠিক আছে, মানে চলকবিলাকৰ লগত চলক, সহকবিলাকৰ লগত সহক, মানে ইয়াত এক এক দুগুণ দুই প্লাছে মাইনাছে মাইনাছ চলকটো এক্স, ইয়াত কি হৈছে প্লাছে প্লাছে প্লাছ, এক এক গুণ এক, এক্স ইনটু এক্স মানে স্কোৱাৰ মানে এক্স কিউব, গতিকে আমি পালোঁ প্ৰথমটো কি পালোঁ এক্স কিউব। এতিয়া বহুৱাৰ ক্ষেত্ৰত এটা কথা মন কৰিব লাগে যে চলকবিলাক যা যিটো যিটো আছে মানে মিল থকাবিলাকৰ চিধা চিধি তলত পাতিব লাগে, গতিকে আমি দেখিলোঁ এইটো কিমান হ'ব এক্স স্কোৱাৰৰ হ'ব, জিৰ' এক্স স্কোৱাৰ, গতিকে আমি দেখিলোঁ এক্স কিউব, তাৰপাছত জিৰ' এক্স স্কোৱাৰ প্লাছ জিৰ' এক্স স্কোৱাৰ, এইটো প্লাছো দিব পাৰা মাইনাছো দিব পাৰা, কাৰণ জিৰ' সেইকাৰণে কোনো আমাৰ পৰিৱৰ্তন নহয়, কৈ ফৰক নাই পাৰ্তা। ঠিক আছে, তাৰপাছত আমি এইটো পাতিম মাইনাছ টু এক্স, এক্স থকাটোৰ তলত মাইনাছ টু এক্স। ঠিক আছে, ইয়াত আৰু এটা কথা মনত ৰাখিব লাগিব যে প্ৰত্যেকটো ক্ষেত্ৰতে আমি ইয়াত মাইনাছ এটা পূৰণ কৰিব লাগিব, মাইনাছ এটা পূৰণ কৰিলে কি হয়, এইটো আছিলে আমাৰ প্লাছৰ কিন্তু আচলতে কাম কৰিব কি মাইনাছৰ, এইটো প্লাছৰ আছিলে কাম কৰিব মাইনাছৰ, এইটো প্লাছৰ মাইনাছৰ আছিলে কাম কৰিব প্লাছৰ, মানে মাইনাছে প্লাছে মাইনাছ, মাইনাছে প্লাছে মাইনাছ, মাইনাছে মাইনাছে প্লাছ, দেখাত এই ওপৰৰ চিনকেইটা আছে কিন্তু আচলতে কাম হ'ব কোনকেইটাৰ, এই তলৰ কেইটাৰ। ঠিক আছে, এই পইণ্টটো কিন্তু ভালকৈ মনত ৰাখিবা, প্ৰত্যেকটো ক্ষেত্ৰত এনেকুৱা হ'ব, গতিকে প্ৰথমতে আমাৰ কি হ'ব এই দুটা প্লাছ এক্স কিউব মাইনাছ এক্স কিউব, এইটো হ'ল জিৰ' হ'বনে, ঠিক আছে, তাৰপাছত আমি দেখিলোঁ এইটো মাইনাছ থ্ৰী এক্স, এইটো আচলতে আছিলে প্লাছ কিন্তু আমাৰ কাম হ'ব কিহৰ মাইনাছৰ, কাৰণ ইয়াত মাইনাছ পূৰণ হৈ এইটো হৈ গৈছে। ঠিক আছে, এই কথাটো মনত ৰাখিবা, গতিকে এইটো কি হ'ল মাইনাছ মাইনাছ মানে দুয়োটা একেই, গতিকে কি হ'ব প্লাছ হ'ব, প্লাছ তিনি আৰু শূন্য তিনি, কিন্তু ডাঙৰটোৰ আগত মাইনাছ আছে সেইকাৰণে মাইনাছ থ্ৰী এক্স স্কোৱাৰ, ইয়াত কি হ'ব কোৱাচোন,
प्लस फाइव एक्स और प्लस टू एक्स माइनास टू नहय किन्तु ऊपर टू नहय मैं कैसो गति के हल प्लस सेवेन एक्स और एट सेवेन एक्स और ऊपर पर नाम सीन तो क्योंकि सेम टू सेम थे गति के माइनास थ्री कारण ऊपर एक पूरण हुआ ना इतना जनेक माइनास पूरण से इतना पूरण हुआ ना गति के वियोग वियोग कर पाशत आम काम खी आको रिपीट कर लगे जैसे निकी यार आम घाट तो कि नपाव जे यार घाट तो आम यार घाट के कम जैसे नमान थको आम हरण करेसि थको हरण कर बेसि आरण कर एक्स स्कोर एक्स स्कोर समान एम हरण करके चुना आगत आम हरण कर किूबक एक्स स्कोर इतना हरण कर एक्स स्कोर मैं माइनास थ्री एक्स स्कोर हरण करम कि एक्स स्कोर हरण कर जाने जा माइनास थ्री ए माइनास थ्री तो आम इत बहाल ठीक है माइनास थ्री इत बहाल इतना माइनास थ्री एबार पूरण करम कौन एक्स स्कोर ए माइनास थ्री आको पूरण करम कि जीरो एक्स जीरो एक्स ए एक्स थ्री आको कि पूरण कर माइनास थ्री माइनास टू गए इगत आको माइनास टू पूरण कर ठीक है गति के पूरण कर प्लस माइनास माइनास थ्री एक्स स्कोर एकखिनि पूरण कर माइनास थ्री जीरो पूरण कर जीरो एक्स एकखिनि पूरण कर माइनास माइनास प्लस तीन दुगुण छय ठीक है गति के बहाय दिम प्रथम एक्स स्कोर थका माइनास थ्री एक्स स्कोर तार पास एक्स थका प्लस जीरो एक्स तार पास खाली संख्या प्लस सिक्स ठीक है गति के हल आम आको कि लगे आको आम माइनास पूरण कर गति के माइनास पूरण कर तुम लोग निश्चय कब पारिशा यू हो जा प्लस यू हो जा माइनास यू हो जा माइनास मैं सीन क्या बदलाय दिल हल मैं चेन्ज कर दिल हल गति के प्रथम तो कि हम जीरो हम काटि दिल तार पास कि हम सतटार जिरोटा जा लगे मैं सीटे थक हाथ जिरो गले हाथ सेवेन एक्स गति सेवेन आगत प्लस सेकेंडे प्लस इत की माइनास और एट माइनास दूटा माइनास मैं आम दूटा कि करम एक लग कर हल आम न और सीन कटा किहर हम माइनास मैं डांगर तो आगत कि माइनास गति के माइनास ठीक है गति के आम कि पाल এইখিনি পি এক্সক এইখিনিৰে হৰণ কৰিলো আমি এইখিনি পালো আৰু বাকি আমাৰ কিমান হৈ গ'ল এটো হৈ গ'ল এতিয়া চোৱা বাকিটো আমাৰ আৰ এক্স হল পাৱাৰ কিমান 1 ইয়াৰ পাৱাৰ কিমান 2 ইয়াতকে কম হৈছে না কম যেহেতু হৈছে গতিকে আমি এতিয়া ৰখি যাম আৰু হৰণ কৰিব নোৱাৰি গতিকে ইয়াত মই এতিয়া কি লিখিম যে পি এক্স কি আছিলে কিউ জি এক্স কি আছিলে আৰু আমি কিউ এক্স কিমান পালো আর এক্স কিমান পালো এইকিটা জাস্ট লিখি দিম তোমালোকে তলত লিখিবা মই জায়গা শর্ট কারণে মই ইয়াত লিখিছো পি এক্স কি আছিলে পি এক্স নহয় পি এক্স যেহেতু আগত লিখি থৈছো এতেকে এতেকে দিবা এতেকে কিউ এক্স আমি ইয়াত কিমান পালো এটো হল কিউ এক্স মানে এক্স মাইনাস থ্রি ঠিক তেনেকে আমার आर एक्स किमान पालू पटक के कहसन आर एक्स कौन हल आर एक्स गति के सेवेन एक्स माइनास नाइन ठीक है गति के यूक आम कब पार जो कमप्लीट हरण जो ना कारण आर एक्सर मान तो जीरो हुआ ना आर एक्सर मान तो जीरो पाले आम कमप्लीट हरण गई कब पारि गति केरणक करा है और बाकी दुटा अंक दिया आसे हेखिनियो मैं हरणकटा करिम तुमलोके साबा और निजे प्रैक्टिस करिबा प्रैक्टिस नकरिले किन्तु मनत नाथाके गतिके अंक जिमाने प्रैक्टिस करिबा हिमाने तुमी परफेक्ट होबा।
গতি ছাত্র ছাত্রী সকল তার পাসওয়ার্ড কি দিয়া আছে পি এক্স ইকুয়াল টু এটু দিয়া আছে জি এক্স ইকুয়াল টু এটু দিয়া আছে গতি আমি প্রথমতে চাই লম একটা ঠিকে টাকা আছে না নাই ইয়াত দেখিল এক্সর পাওয়ার ফোর থ্রি হব লাগিছিল কিন্তু টু হয়ে গেল ওয়ান হয়ে গেল জিরো হয়ে গেল গতি এটা ঠিক নাই আমি ঠিক করলাম কেনেকে তোমালোকে জানাই এক্স টু দি পাওয়ার ফোর প্লাস জিরো এক্স কিউব ঠিক আছে জিরো এক্স কিউব দিল মানে নাই যেহেতু জিরোয় হব গতি এই লিখিল মাইনাস থ্রি এক্স স্কোয়ার প্লাস ফোর এক্স প্লাস ফাইভ ঠিক তেনে জি এক্স টু ঠিকে থাকে আছেনে নাই ইয়াত কি হয়ে আছে এক্স স্কোয়ার ইয়াত মানে এক্সর পাওয়ার টু এক্সর পাওয়ার ওয়ান সেইটো সাইডত আছে গতি ইয়ার পাছত হব এক্স স্কোয়ার মাইনাস এক্স প্লাস ওয়ান এইটো হব ঠিক আছে গতি পাতি লম যে এক্স স্কোয়ার এক্স স্কোয়ার মাইনাস এক্স প্লাস ওয়ান আমি হরণ করিম কি হেরে আমি হরণ করিম কি হেরে এক্স স্কোয়ার মাইনাস এক্স প্লাস ওয়ান কিমানক হরণ করিম তলটো লিখিম ঠিক করে লিখাটো এক্স টু দি পাওয়ার ফোর প্লাস জিরো এক্স কিউব মাইনাস থ্রি এক্স স্কোয়ার প্লাস ফোর এক্স প্লাস ফাইভ গতি ইয়াত আগর নিচিনাকে হরণ করিম কোনটুক এইটুক হরণ করিম এটুরে মানে এক্স টু দি পাওয়ার ফোরক এক্স স্কোয়ারে গতি কি হব এক্স স্কোয়ার হব গতি প্রথমতে পূরণ হব কার লগত ইয়াত বহিব এইটু ইয়াত বহিব মানে ইমান বার গল এটু লিখিল তারপর এইটু কি হব এই কেটার লগত পূরণ হব আর আমার প্রতিবারে কেটা কেটা উলাই থাকিব তিনটা তিনটাকে পদ ওলাই থাকিব আমি ইয়াত মাইনাস করে করে গই থাকি গতি প্রথমতে পূরণ হব প্রথমতে পূরণ হব এক্স স্কোয়ারের লগত তারপর মাইনাস এক্সর লগত তারপর প্লাস ওয়ানের লগত প্লাস ওয়ানের লগত কিমান হয় এক্স স্কোয়ার ইনটু এক্স স্কোয়ার মানে এক এক গুণ এক এক্স টু দি পাওয়ার ফোর ইয়াত কিমান হব এক এক গুণ এক প্লাস মাইনাসে মাইনাস কিন্তু এটু কি হব এক্স স্কোয়ার ইনটু এক্স মানে এক্স কিউব আর এটু কিমান হব এক্স স্কোয়ার ইনটু ওয়ান মানে এক্স স্কোয়ার গতি এটা বহাই দিম এক্স টু দি পাওয়ার ফোর মাইনাস এক্স কিউব তারপর মাইনাস থ্রি এক্স স্কোয়ার আর মাইনাস এক্স স্কোয়ার গতি মাইনাসর এটু এটু মাইনাসর গতি দুটা কি হল মাইনাসর গতি আমি একেলগ করিম একেলগ করলে তিনটা আর এটা হল চারিটা চারিটা কি এক্স স্কোয়ার আর এটু কেনেকুয়া মাইনাস কারণ ডাঙরটার আগত মাইনাস আছে তারপর উপরপর এজ ইট ইজ নমাই আনিম ফোর এক্স প্লাস ফাইভ তারপর এইখিনি কাম আমি আকৌ রিপিট করিম আকৌ রিপিট করিম কার লগত এতিয়া আগতে আমি এক্স টু পাওয়ার ফোরক আমি এক্স স্কোয়ারে হরণ করেছিলাম এতিয়া আমি এক্স কিউবক এক্স স্কোয়ারে হরণ করিম গতি আমি এক্স কিউবক এক্স স্কোয়ারে হরণ করিম কেবার যাব কেবার যাব এটু যাব আমার এক্স বার যাব গতি আমি এক্স পূরণ করিম কার লগত এক্স স্কোয়ার মাইনাস এক্স প্লাস ওয়ানের লগত এটুর লগত আমি কি পূরণ করিম এক্স পূরণ করিম তো ইয়ার লগত পূরণ করলে এক্স তো ইয়ার লগত পূরণ করলে প্লাস মাইনাসে মাইনাস এক্স স্কোয়ার আর এটু ইয়ার লগত পূরণ করলে প্লাস এক্স কিউব মানে এক্স ওয়ান এক্স টু গতি আমি পালো কিমান এক্স কিউব মাইনাস এক্স স্কোয়ার আমি পাম প্লাস এক্স এটু প্লাস এক্স হব লাগছিল গতি এতিয়া আমি এই কামটো আকৌ ইয়াত রিপিট করিম রিপিট করলে আমার কিমান হব মাইনাস এটু হয়ে গেল প্লাস আর এটু কি হয়ে গেল মাইনাস গতি আমি প্রথমটো আমার কি হব ক্যান্সেল হব জিরো হব এটু নাপাতো এটু কি হব আমার মাইনাস ফোর এক্স স্কোয়ার প্লাস এক্স স্কোয়ার মানে ইয়াত মাইনাস চারিটার পৰা প্লাস এটা যাব গতি চারিটার পৰা এটা গলে তিনটা এক্স স্কোয়ার ডাঙরটার আগত মাইনাস সেখানে মাইনাস আর এটু আমার কিমান হয়ে গেল চারিটার পৰা এটা যাব এটু হব থ্রি
এক্স কিন্তু এটা হবো প্লাসর কারণ ডাঙরটা আগত প্লাস আর উপর উপর ফাইভ নামে আহিলে ঠিক আছে গতি তারপত আমি কি করিম এতিয়া আকো এটু রিপিট করিব লাগিব এতিয়া আমি ইয়ার লগত এখিনি রিপিট করিম গতি এটু রিপিট করলে হরণ করলে আমার কিমান হয় চাই লো মাইনাস থ্রি এক্স স্কোয়ারক হরণ করিম এক্স স্কোয়ারে এক্স স্কোয়ারে কিমান হব এটু হব আমার এক্স স্কোয়ার ক্যান্সেল মাইনাস থ্রি গতি আমি মাইনাস থ্রি পূরণ করিম কার লগত এক্স স্কোয়ার মাইনাস এক্স প্লাস ওয়ান মানে এইখানে লগত পূরণ করিম গতি এইটো ইয়ার লগত পূরণ করিলে প্লাস মাইনাসে মাইনাস থ্রি ইয়ার লগত পূরণ করিলে প্লাস থ্রি এক্স ইয়ার লগত পূরণ করিলে প্লাস মাইনাস থ্রি এক্স স্কোয়ার গতি কি পালো মাইনাস থ্রি এক্স স্কোয়ার প্লাস থ্রি এক্স তারপর এইটো হল আমার মাইনাস থ্রি গতি ইয়াত আকৌ আমি কি করব লাগবে মাইনাস পূরণ করব লাগবে মাইনাস পূরণ করলে আমার এইটো প্লাস হয়ে যাব এইটো মাইনাস হয়ে যাব এইটো প্লাস হয়ে যাব গতি আমি প্রথমটো আমার ক্যান্সেল হব আর এইটো ক্যান্সেল হব কারণ প্লাস থ্রি এক্সর পর মাইনাস থ্রি এক্স গুছি গেলে এইটো না থাকে তারপর এইটো প্লাস ফাইভ প্লাস থ্রি মানে দুটা প্লাস একেলগ করিম পাঁচে তিনিয়ে আট আর আমার বাকি সিনটো কি হব প্লাসর হব গতি আমি পালো প্লাস এইট গতি ইয়াত এতিয়া আমি দেখিলো ইয়াত এক্স স্কোয়ার এইট এক্স আর ইয়াত এক্স স্কোয়ার মানে এক্সর পাওয়ার জিরো এক্সর পাওয়ার টু মানে ইয়াত সরু হয়ে গেল সেই কারণে আমি কি করিম এতিয়া আরো হরণ করিব না লাগে এটা কথা মন করিবে আমার প্রথম পদ কেটা কিন্তু মিলে জিরো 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 হয় কারণ এটা আমি মিলাই দিই ইয়ারপর সেই কারণে প্রথমটা এলিমিনেট হয়ে যায় তারপর সেকেন্ডটো তারপর এইটো এলিমিনেট হয়ে গই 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 পাওয়ারটো কমে যায় গতি তোমালে তলত লিখিবা এতেকে কিউ এক্স কিমান পালো কিউ এক্স আমি কিমান পালো এক্স স্কোয়ার প্লাস এক্স মাইনাস থ্রি আর কোয়াশন পটককে আর এক্স কিমান পালো আর এক্স পালো অকল এইট গতি এইটো আসলে আমার সমাধান করবলিয়া গতি আমি পাছরটো চাম এতিয়া গতি তোমালে ভালকে কনসেপ্ট বুঝি লওয়া তারপর তোমালে নিজেই তো করব পারিবা ইমান টেনশন লব না লাগে দেই তিনি নম্বরটো আমার কিমান দিয়া আছে তিনি নম্বরটো আমার দিয়া আছে পি এক্স এইটো জি এক্স এইটো গতি প্রথমতে আমি চাইলাম ঠিকে থাকে আছে না নাই গতি দেখিলো আমি ঠিকে থাকে নাই কি আছে এক্স টু দি পাওয়ার ফোর তারপর এক্স টু দি পাওয়ার ওয়ান এক্স টু দি পাওয়ার থ্রি এক্স টু দি পাওয়ার টু কত গল সেইকেইটা লিখি লম আমি প্লাস জিরো এক্স টু দি পাওয়ার থ্রি প্লাস জিরো এক্স স্কোয়ার মাইনাস ফাইভ এক্স প্লাস সিক্স ঠিক আছে এক্সর পাওয়ার চা ফোর থ্রি টু ওয়ান জিরো ঠিক তে জি এক্স টু ঠিক আছে জি এক্স টু আরো খেলি মেলি হয়ে আছে মানে এক্সর পাওয়ারটু দুই আছে এইটু ইয়াত গতি এইটা আমি আগত লই আহিম মাইনাস এক্স স্কোয়ার প্লাস টু গতি এতিয়া আমি হরণটু পাতিম এতিয়া হরণটু পাতিলে আমার কিমান হব এক্স টু দি পাওয়ার ফোর প্লাস জিরো এক্স কিউব প্লাস জিরো এক্স স্কোয়ার মাইনাস ফাইভ এক্স প্লাস সিক্স আর এই আছে আমার মাইনাস এক্স স্কোয়ার ইয়াত আরো একটা খেলি মেলি হয়ে আছে সেইটো তোমালোকে ধরব পারিছানে জিরো এক্স প্লাস টু হব এক্সর পাওয়ার টু ওয়ান জিরো গতি মাইনাস এক্স স্কোয়ার প্লাস জিরো এক্স প্লাস টু ঠিক আছে গতি আমি এতিয়া কি করিম প্রথমতে এইটুক হরণ করিম এইটোরে এইটো কি আসলে এক্স টু দি পাওয়ার ফোরক হরণ করিম মাইনাস এক্স স্কোয়ারে গতি কিমান বার যাব এটো যাব দুইবার মানে আমি পালো এক্স স্কোয়ার কিন্তু মাইনাস প্লাস মাইনাস গতি এইটোরে এতিয়া পূরণ করিম কাক মাইনাস এক্স স্কোয়ার প্লাস জিরো এক্স প্লাস টু পূরণ করিম এতিয়া পূরণ করলে আমার কিমান হব পূরণ ফলটো আমার কিমান হব এইটো ইয়ার লগত প্লাস মাইনাসে মাইনাস টু এক্স স্কোয়ার এইটো ইয়ার লগত প্লাস মাইনাসে মাইনাস এক্স স্কোয়ার জিরো মানে জিরো এক্স কিউব এইটো কিমান মাইনাসে মাইনাসে প্লাস এক্স টু দি পাওয়ার
4 গতিকে আমি পালো x টু দি পাওয়ার 4 মাইনাস 0x কিউব মাইনাস 2x স্কোয়ার ঠিক আছে গতিকে তার পাছত কি করিব লাগে ইয়াত মাইনাস এটা পূরণ করিব লাগে মাইনাস পূরণ কইলো কিমান হবো এটো আমার মাইনাস আগতে প্লাসত আছিলে মাইনাস হৈ গল এটো প্লাস হৈ গল এটো প্লাস হৈ গল আৰু নাই গতিকে প্ৰথমটো 0 হ'ব এটো আমি নাপাতো এটো কিমান 0 আৰু 0 প্লাস জিএ হৈছে 0 এক্স কিউবে হ'ব প্লাস তাৰ পাছত আমাৰ এটো কিমান হ'ল প্লাস 0 আৰু প্লাস 2x মানে প্লাস 2x স্কোৱাৰ এটো আমাৰ ওপৰৰ পৰা আহি আছে ওপৰৰ মাল গতিকে এটো কোনো প্ৰবলেম নাই x প্লাস 6 গতিকে এটো আকৌ ৰিপিট কৰিম এতিয়া কাৰ লগত এতিয়া হ'ব ইয়াৰ লগত গতিকে ইয়াৰ লগত আমি এটো নকৰো কিয় জানানে কাৰণ 0 আছে যে সেইকাৰণে আমি ইয়াৰ লগত নকৰো এটো কেনসেল কৰিম কাৰণ আগতে তোমালোকে অংকটো বুজি পাইছাই গতিকে এটো আমি কেনসেল কৰিম এতিয়া আমি চাম ইয়াৰ লগত মিলাই গতিকে ইয়াৰ লগত মিলাই চালে আমি কি দেখিম যে 2 x স্কোৱাৰক হৰণ কৰিব লাগে মাইনাস x স্কোৱাৰৰে মাইনাস x স্কোৱাৰৰ কিমান হ'ব x স্কোৱাৰ কেনসেল থাকিলে 2 কিন্তু এটো 2 কেনেকুৱা মাইনাস গতিকে এটো আকৌ পূৰণ হ'ব কাৰ লগত এইখিনিৰ লগত মাইনাস x স্কোৱাৰ প্লাস 0x প্লাস 2 লগত পূৰণ হ'ব পূৰণ কৰিলে কিমান 2 2 যাৰ 4 প্লাস এ মাইনাস এ মাইনাস প্লাস এ মাইনাস এ মাইনাস 2 0 0 x মাইনাস এ মাইনাস এ প্লাস এ টু মাইনাস এ প্লাস 2 x স্কোৱাৰ তেতিয়া কি পালো 2 x স্কোৱাৰ মাইনাস 0 x মাইনাস 4 ঠিক আছে গতিকে এতিয়া বিয়োগ আকৌ কি কৰিব লাগিব এইটো ৰিপিট কৰিব লাগিব বিয়োগ গতিকে বিয়োগ হৈ গ'লে এইটো আমাৰ প্লাছত ওলাইছিলে গতিকে এইটো আমাৰ মাইনাছ হৈ যাব এইটো মাইনাছত আছে প্লাছ হৈ যাব এইটো মাইনাছত আছে প্লাছ হৈ যাব গতিকে আমি আমাৰ প্ৰথমটো 0 হ'ব তাৰপাছত মাইনাছ 5x ৰ পৰা প্লাছ 0x মানে 0 প্লাছ হৈছে গতিকে সেইটোৱে হ'ব মাইনাছ 5x তাৰ মানে তাৰপাছত এইটো প্লাছ 6 প্লাছ 4 প্লাছ 10 গতিকে এতিয়া কি হ'ল চোৱা জি এক্সৰ পাৱাৰটো কিমান 2 আৰ এক্সৰ পাৱাৰ কিমান 1 কমি গৈছেনে গতিকে আমি এতিয়া ৰখি যাম তাৰপাছত তোমালোকে তলত লিখিবা তাৰপাছত তোমালোকে তলত লিখিবা জেগা নাই কাৰণে মই ইয়াত লিখিছোঁ যে আমি কিউ এক্স কিমান পালোঁ পটককে কোৱা কি কি আছিলে মই ইয়াত লিখাই নাই তোমালোকে চোৱা প্ৰথমতে কি আছিলে এক্স স্কোৱাৰ তাৰ পাছৰটোত আমি 0 দিছিলোঁ এইটো নহয় এইটোত কি আছিলে মাইনাছ 2 গতিকে এইটো আমি এক্স স্কোৱাৰ মাইনাছ 2 আচলতে এইকেইটা ইয়াত বহাব লাগে দেই মোৰ বহাবলৈ থাকি গ'ল তোমালোকে নিশ্চয় বুজি পাইছা যদি তোমালোকৰ হৈ যাব বাছ আৰ এক্স কিমান মাইনাছ 5x প্লাছ 10 গতিকে এইখিনি আছিলে এক নম্বৰত আৰু দুই নম্বৰত কাম একেটাই মানে হৰণ কৰিব লাগে কথাটোহে বেলেগ একো চিন্তা কৰিব নালাগে দুই নম্বৰটো একেবাৰে সহজ এনেকুৱাই হৰণ কৰিলেই হৈ গ'ল ছাত্ৰ ছাত্ৰীসকল দুই নম্বৰত কি দিয়া আছে যে দ্বিতীয় বহুপদটো প্ৰথমটোৰে হৰণ কৰিব লাগে হৰণ কৰি আমি কি কৰিব লাগে যে দ্বিতীয়টোৰ এটা উৎপাদক প্ৰথমটো হয়নে নহয় পৰীক্ষা কৰিব লাগে গতিকে আমি আগৰ ক্লাছত শিকি আহিছিলোঁ আৰু তোমালোকে জানা যে এটা সংখ্যাক যদি আৰু এটা সংখ্যাৰে হৰণ কৰিব পাৰি কমপ্লিট হৰণ কৰিব পাৰি তেতিয়াহে আমি কওঁ যে প্ৰথমটোৰ তৃতীয়টো এটা উৎপাদক গতিকে সেই একেটা কথা আমি বহুপদৰ ক্ষেত্ৰত আমি কি কৰিম প্ৰয়োগ কৰিম যে এই বহুপদটোক এইটোৰে হৰণ কৰিম আৰু যদি আমি কমপ্লিট হৰণ কৰিব পাৰোঁ তাৰ মানে আৰ এক্সৰ মান যদি আমি 0 পাওঁ তেতিয়া আমি ক'ম যে হয় এইখিনিৰ এটা উৎপাদক এইখিনি হয় ঠিক আছে গতিকে বলা অংকটো কৰোঁ গতিকে এইটোক এইটোক মই কি ধৰি ল'ম যে পি টি ধৰি ল'ম কাৰণ আমাৰ আগত আছিলে পি এক্স এক্সৰ বহুপদ এতিয়া চলক টি সেইকাৰণে পি টি ইকুৱেল টু কি 2 টি টু দি পাৱাৰ 4 প্লাছ 3 টি কিউব মাইনাছ 2 টি স্কোৱাৰ মাইনাছ 9 টি মাইনাছ 12 আৰু এইটোক মই কি ধৰি ল'ম জি টি ইকুৱেল টু কি টি স্কোৱাৰ প্লাছ 0 টি মাইনাছ
थ्री बुझी पासा ना यू अलग ठीक कर स्कोर तार पास यू आसने ठीक कर लीसूँ गति के हरण तो पाती चम हरण कर चम हरण कर पा जे यू हम टी स्कोर प्लस जीरो टी माइनास थ्री और यू कि हम टू टी टू दि पावर फोर प्लस थ्री टी किूब माइनास टू टी स्कोर माइनास नाइन टी माइनास टूवेल्व गति के आगत जो अंक कैसी एक नियमते हरण कर प्रथम ये हरण कर चम कि है ये कि आ टू टी टू दि पावर फोर हरण कर टी स्कोर टी स्कोर माने आम कि पा दूट पा टी स्कोर पा बुझी पासा ना टी स्कोर दूटा आर पर दूटे गुस गल दूटा थकिले और इतना एक दुई बार ये हो गल गति के पाल टू टी स्कोर गति के टू टी स्कोर आम पूरण कर गति के प्रथम इार लगत प्लस वान प्लस वान प्लस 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 दु एक गुण दु टी दूटा दूटा चार तार पास प्लस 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 दु शून्य गुण शून्य टी स्कोर एट मान तीन तार पास प्लस माइनास माइनास तीन दुगुण छय टी स्कोर ठीक है बुझी पासे गति के माइनास पूरण कर प्रथम तो जीरो हो जाए यह माइनास प्लस गति के तीन जीरोटा गोले तो सीटे गति के हम टी किूब हम क्या प्लस थ्री के तो जीरो गति के फरक नपरे तार पास यू हल माइनास टू प्लस सिक्स माने दूटा बेलेग बेलेग छर दु गए चारि कि चार कि टी स्कोर चार प्लस हम ना माइनास कारण छय डांगर गति के प्लस फोर टी स्कोर तार पास ऊपर पर नाम ऊपर लाइन पर माइनास नाइन टी माइनास टूवेल्व ठीक है गति के आम कि पावर तो कि चार तीन और अलग कमाय दिम इतना आम थ्री टी किूब थ्री टी किूब हरण कर टी स्कोर गति पा थ्री पा एटा टी तीन दूटा गुस गए टी थ गति के थ्री टी गति के प्लस थ्री टी ठीक है तार पास आम इतना पूरण कर पूरण कर तलब बहुत जा प्लस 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 थ्री वन जार थ्री टी इंटू टी स्कोर टी किूब प्लस थ्री जीरो जीरो टी स्कोर प्लस माइनस माइनास थ्री थ्री जार नाइन टी ठीक है गति के रिपीट कर आगर निचिन के माइनास यू माइनास यू प्लस गति के प्रथम तो केनसल यू और नाचाओं यू आम कि हम फोर टी स्कोर यू आमार कि प्लस यू माइनास गति के केनसल जा ऊपर पर नाम माइनास टूवेल्व ठीक है मान यू कि हल जीरो जीरो ठीक है तार पास एको आम चम जीतु पावर टू स्कोर ले चार मैं एक घर कम लगे गति के हरण कर फोर टी स्कोर टी स्कोर गति के बार जा केनसल फोर गति के फोर प्लस फोर गति के बहाय जा फोर इंटू टी स्कोर फोर टी स्कोर फोर इंटू जीरो टी प्लस जीरो टी प्लस मैं माइनास फोर थ्री जार टूवेल्व गति के आम माइनास टू कर माइनास कर लगे कि हम यू केनसल हम यू केनसल हम यू केनसल हम तार मानने गोटेखि मिले आम कि पा जीरो पा ठीक है
गति के स्टेटमेंट के लिखीम जीत जिरो पाई गति के तुम लोग तलत लिखा मैं जेगा ना कारण मैं ऊपर सैड लिखी आसो ठीक कि लिखीम जे पी टिक जि टी इतना बहुपद तो निलिख जास्ट सीत नाम क्या लिखी दीम ए बहुपद तो नाम दिल पी टी ए बहुपद तो नाम दिल जि टी गति के पी टिक जि टी रे हरण कर किूटी कि पाल किूटी पाल टू टी स्कोर टी स्कोर प्लस थ्री टी प्लस फोर आरु आर टी कि पाल पटके क्या आर टी पाल जिरो जीतु आर टी जिरो पाई गति के पी टिर जि टी एट उत्पादक हम ठीक है हम ने नब इत लिखीम जीतु आर टी इकुअल टू जिरो है जि टी पी टिर एटा उत्पादक गति के प्रश्न तो निश्चय बुझी पासा गति के परवर्ती भिडियो आग बढ़ीम गति के परवर्ती अंक तो आग बढ़ीम गति के एक बारे सहज एन्जॉय इट छात्र छात्री अक नम्बर दिया आसे आमार जि एक्स इकुअल टू कि दिया आसे एटु माने एक्स स्क्वायर प्लस थ्री एक्स प्लस वान और आमार पी एक्स कि दिया आसे जेहेतु एतिया एक्सत आसे एकाने पी एक्स लिखिलो इकुअल टू थ्री एक्स टू दि पावर फोर प्लस फाइव एक्स क्यूब माइनस सेवेन एक्स स्क्वायर प्लस टू एक्स प्लस टू गति के एतिया आमी साम हरण करि एटु कि उत्पादक है ने ना गति के देखिल ठीक ठाक आसे यू ठीक ठाक आसे गति के नागे गति के हरण तो जास्ट पाती कि हम थ्री एक्स टू दि पावर फोर प्लस फाइव एक्स क्यूब माइनस सेवेन एक्स स्क्वायर प्लस टू एक्स प्लस टू और इतना हम आम कि एक्स स्क्वायर प्लस थ्री एक्स प्लस वान गति के नियम तो तुम लोग कारोबार कन्फ्यूजन आसेलैक कितना कमप्लीट हो गल मैं भाई गति के इत की हल थ्री एक्स टू दि पावर फोर इतना एक्स स्क्वायर माने थ्री एक्स स्क्वायर एक्स ठीक है इतना चुना एक्स स्क्वायर इतो हम कारण चारि मैं देखा दूँ जो थ्री एक्स टू दि पावर फोर डिवाइडेड बाय एक्स स्क्वायर माने यू गल एक्स स्क्वायर और यू हल थ्री गति के थ्री एक्स स्क्वायर थ्री एक्स स्क्वायर पूरण करम यू इगत थ्री एक्स टू दि पावर फोर एट कथा मन में रखा प्रथम तो लोग मिले बहाय दिबा किंता तार प्लस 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 थ्री थ्री जार नाइन एक्स इंटु एक्स एक्स क्यूब थ्री इंटु वन थ्री एक्स स्क्वायर गए इतना माइनास लगे दिले यू हो माइनास माइनास गति के हम माइनास नौर पर पाँच गोले चारि एक्स क्यूब और इतना माइनास माइनास टेन एक्स स्क्वायर प्लस टू एक्स प्लस टू ठीक है ऊपर पर नाम तार पास इार मिलाम माइनास फोर एक्स क्यूबर लगत एक्स स्क्वायर हरण करम गति के माइनास फोर और दूटा एटा थे मैं फोर एक्स गए माइनास फोर एक्स इतना कि हम पूरण कर माइनास फोर एक्स क्यूब प्लस माइनास माइनास थ्री फोर टूवेल्व एक्स इंटु एक्स एक्स स्क्वायर प्लस माइनास माइनास फोर वन जार फोर एक्स गए आको माइनास पूरण कर रिपीट कर प्लस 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 यू कि प्रथम तो केनसल सेकेंड तो प्लस बारटार कि हम दूटा दसटा गुस जा दूटा एक्स स्क्वायर थको के प्लस टूवेल्व और माइनास टेन
মানে প্লাস সেভেন আছে মাইনাস, বারোর পর দশ গেলে দুই, আর ডাঙরটা আগত প্লাস, সেখানে প্লাস। তারপর ইয়াত যোগ হব টু আর ফোর, সিক্স এক্স প্লাসর প্লাস টু। এতিয়া আমি মিলাম কার লগত, টু এক্স স্কোয়ারের লগত এক্স স্কোয়ার, মানে এটু ক্যানসেল গল, থাকলে টু। গতি এটু টু হলে আমার কি হব, প্লাস টু। গতি টু টু এক্স স্কোয়ার প্লাস সিক্স এক্স প্লাস টু, গতি এটু আমার কি পালো, জিরো পালো। গতি ইয়ার আগর অঙ্কটা যে আসলে তেনেকে মিলাই স্টেটমেন্ট লিখিব লাগিব, যে যেহেতু পি এক্সক জি এক্সরে হরণ করি আর এক্সর মান জিরো পালো, গতি পি এক্সর একটা উৎপাদক জি এক্স হব, যে পি এক্সক জি এক্সরে হরণ করি কি পালো, আর এক্স ইকুয়াল টু আর এক্স ইকুয়াল টু জিরো পোয়া গল, বা আগর নিচিনা মিলাই লিখি বা স্টেটমেন্ট নিজের মতে লিখিলি হল, পোয়া গল এতেকে পি এক্সর এটা উৎপাদক জি এক্স হব, বা আগত মই যেনেকে বাক্যটো দিছিলোঁ তেনেকে দিব পাৰা বা এনেকেও দিব পাৰা, গতিকে এইটো নিজৰ লগত কথা ষ্টেটমেণ্টটো। গতিকে বলা আমি তিনি নম্বৰটো চাওঁ, তিনি নম্বৰটো কি দিয়া আছে ছাত্ৰ ছাত্ৰীসকল, তাৰ পাছত কি দিয়া আছে, তিনি নম্বৰটো এক্স কিউব এইটো দিয়া আছে, এইটো দিয়া আছে। গতিকে প্ৰথমতে আমি পি এক্স আৰু জি এক্স লিখি ল'ম, আৰু ঠিকে থাকে আছে নে নাই এইকেইটা চেক কৰি ল'ম। গতিকে ইয়াত এইটো মই জি এক্স লিখিলোঁ, জি এক্স ইকুৱেল টু কি, এক্স কিউব কিউব, তাৰপাছত কি থাকিব লাগিছিলে, এক্স স্কোয়ার, গতিকে নাই আমি জিরো দিলাম, জিরো এক্স স্কোয়ার মাইনাস থ্রি এক্স আছে প্লাস এক্সর পাওয়ার জিরো এটু আছে। তারপর আকো আমি এতিয়া এইটুক পি এক্স বলে ধরলাম, পি এক্স কি হল, এক্স টু দি পাওয়ার ফাইভ আছে, ঠিক আছে। তারপরটু কি হব লাগে, এক্স টু দি পাওয়ার ফোর, মানে জিরো এক্স টু দি পাওয়ার ফোর, তারপর মাইনাস ফোর এক্স কিউব আছে, তারপর স্কোয়ার আছে কেটা আছে, গতি কেটা লিখি দিল, আর বাকি যেটু নাই এটুয়ে বহাই দিল। গতি এতে আমি হরণ পাতিম কোনটুক, এটু এটুক হরণ করিম এটুরে, মানে এক্স কিউব প্লাস জিরো এক্স মাইনাস থ্রি এক্স প্লাস ওয়ান, আর এফালে হব এক্স টু দি পাওয়ার ফাইভ প্লাস জিরো এক্স টু দি পাওয়ার ফোর মাইনাস ফোর এক্স কিউব প্লাস এক্স স্কোয়ার প্লাস থ্রি এক্স প্লাস ওয়ান। গতি প্রথমতে প্রথমতে কোনটো মিলাব লাগে, প্রথমতে ইয়ার লগত মিলাব লাগে, ইয়াত আছে তিনটা, ইয়াত আছে দুটা, মানে এক্স স্কোয়ার কম আছে, হরণ করে চাব পারা এটাই হব। গতি এটু হব প্লাসর, প্লাস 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 এক্স টু দি পাওয়ার ফাইভ, প্রথমটো তো সেম হবই, প্লাস এটু হব জিরো এক্স টু দি পাওয়ার ফোর হব না, তারপর মাইনাস এটু ইয়ার লগত প্লাস সেমেন আছে, মাইনাস থ্রি এক্স কিউব, তারপর প্লাসে প্লাসে প্লাস এক্স স্কোয়ার মানে ওয়ান এটাই হব। গতি এতে কি হব, মাইনাস টু আমি পূরণ করিম, এটু মাইনাস, এটু মাইনাসর, এটু প্লাসর, এটু মাইনাসর হয়ে যাব। তারপর এটু ক্যানসেল, এটু কি হব, এটু জিরোয় হব, গতি আরো না পাতো জিরো, এটু কি হব মাইনাস ফোর প্লাস থ্রি, কি হব কোয়া, চারির পর তিন গেলে এক, কি এক্স কিউব, আর কেনেকুয়া মাইনাসর, কারণ চারি ডাঙর চারির আগত এটু আছে এটু, তারপর এটু মাইনাস, এটু উপরটো নহয় দেই, তলরটোহে সদায়, গতি এটু কি হয়ে যাব, এটু আমার কি হয়ে যাব জিরো হয়ে যাব, আর এটু আমার কি হয়ে যাব উপরপর নামি আহিব থ্রি এক্স প্লাস ওয়ান। তারপর আমি দেখিল এক্স কিউব, আর ইয়াত এক্স কিউব মানে মাইনাস ওয়ান, এক্স কিউব মিলি আছে মাইনাস ওয়ান মাইনাস ওয়ান, গতি মাইনাস ওয়ান পূরণ করলে মাইনাস ওয়ান এক্স কিউব, তারপর জিরো এক্স মানে এটু জিরোই হব, তারপর ইয়ার লগত পূরণ করলে ওয়ান ইন্টু থ্রি এক্স মাইনাস
3x माइनस सेवेन से प्लस 3x तार पछत माइनस सेवेन से प्लस 1 प्लस माइनस से माइनस 1 গতিকে এতিয়া যদি আমি বিয়োগটো ইয়াত পূৰণ কৰো কি হ'ব এটো প্লাস হৈ যাব এটো মাইনাস হৈ যাব এটো কি হৈ যাব প্লাস হৈ যাব গতিকে আমি দেখিলো এটো 0 হৈ গ'ল এটো কেনসেল কিন্তু ইয়াত প্লাস 1 আৰু প্লাস 1 কি থাকিলে প্লাস 2 গতিকে rx ৰ মান 0 হৈছে জানো হোৱা নাই প্লাস 2 ওলাইছে গতিকে আমি ষ্টেটমেন্টটো কি লিখিম যে যেহেতু px ok gx re horon kori rx equal to 2 pua gol gol he px or eta utpadok gx no hoy otike nischoy buji paisa eneko anko bilak je bilak ase tumaloke nije nije pati practice kori saba class 9 ot ase 8 ot ase ebar hiki luar pasot tumaloke aru practice nokorile etu beshi din na thake jiman practice koriba himan perfect tumi hoba thik ase no hole calculation ot bhul hobo aru anko tenekwa je calculation ot bhul korila mane tumi number nupua karon অঙ্ক তেনেকুৱা হ'ব পাৰে নহ'ব পাৰে নহয় হলে হ'ব নহলে নহয় মানে তুমি মার্ক পাবা নহলে নুপুয়া আধা নুপুয়া এটো সিস্টেম নাই গতিকে তোমালোকে প্র্যাকটিস কৰিবা গতিকে আজিৰ ভিডিওত ইমানেই গতিকে পৰৱৰ্তী ভিডিওত তোমালোকক লগ পাম এই অনুহেলনৰে পাছৰ যিকেইটা অঙ্ক আছে এইকেইটা লৈ যেহেতু ভিডিওটো দীঘল হৈ যায় গতিকে আমি ইমান বেছিকৈ আলোচনা নকৰোঁ গতিকে পৰৱৰ্তী ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছোঁ ধন্যবাদ সকলোৱে ভালে থাকিবা থেংক ইউ